दिया के उजारी जनानो प्रणति ओ प्रीतिर खफुरा কৃষক বন্ধুসকল ভালে আছেনে? আপোনালোকে সকলো নিশ্চয় ভালে আছে। আজি অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। আজি আপোনালোকে কিদৰে সহজতে ভোট জলকীয়া গুটি পচাব পাৰিব আৰু পচাই আপোনালোকৰ উপযুক্ত সঁচটো লৈ আপোনালোকে সুন্দৰকৈ পথাৰ আহল বহলকৈ ভোট জলকীয়া খেতি কৰিব পাৰিব। আৰু ভোট জলকীয়া খেতিটো কৰিবৰ কাৰণে আপোনাৰ প্ৰধান লাগিব প্ৰথম পুলিটো, মানে গুটিটো লাগিব। গুটিৰ পিছতে গুটিৰ পৰা পুলি হ'বগৈ যিহেতু, আৰু সেই পুলিটো আপোনাৰ ভোট জলকীয়া গুটি যিহেতু পচাবলৈ বহুত অসুবিধা হয়, সেইবাবে ভাবিলোঁ কি আপোনালোক মই যিমতে কৰি আছোঁ, আজি ধৰক ভোট জলকীয়া মোক গুটি পচাইছে বা মোৰ গজিছে, মইনো কেনেকৈ পচাইছোঁ কিছুমান তাৰে আৱাস আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আৰু দিম বুলি ভাবিছোঁ। যদি আপোনালোকে যদি ভোট জলকীয়া গুটি আছে, যদি ভোট জলকীয়া গুটি পচাম বুলি ভাবিছে, আপুনি এইটো প্ৰক্ৰিয়াত আপোনালোকে পচালে মানে আপোনালোকে সহজতে গুটিটো গজাব পাৰিব। আৰু কিদৰে মই পচাইছোঁ সকলো ভিডিঅ'টো শেষলৈকে চাব আপোনালোকে, আৰু সকলো শেষলৈকে চালেহে আপোনালোকে গম পাব যে কিদৰে পচোৱা হৈছে। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডতে থকা বেল আইকনটো এবাৰ বজাই দিব, পৰৱৰ্তী ভিডিঅ'টো আপোনালোকে পাই থাকিব পাৰিব। আহক আমি সময়বিলাক পলম নকৰি ডাইৰেক্ট ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে প্ৰথম ভোট জলকীয়া গুটিটো পচাবৰ কাৰণে প্ৰথম আপোনালোকে এখন এনেদৰে চাং পাতি ল'ব। মই চাং পাতি থৈছোঁ, দেখিছে ধুনীয়াকৈ চাং মই ডাঙৰকৈ পাতি থৈছোঁ। স্পিনে কিছুমান মোৰ আগতীয়াল বস্তু মই এতিয়া বৰ্তমান ৰাখি থৈছোঁ স্পিয়াৰ পৰা ধৰি, আৰু বাকী চাঙৰ মই আধা অংশহে লৈছোঁ, আৰু আধা অংশ এইপিনে ৰাখি দিছোঁ। আৰু চাংখনত মই চাৰিওপাশে বাঁহ বান্ধি লৈছোঁ ধুনীয়াকৈ, দেখিছে মাটিটো যিহেতু ইপিনে পৰি যাব নোৱাৰাকৈ এনেকৈ মই বাঁহ ধুনীয়াকৈ বান্ধি লৈছোঁ, আপোনালোকে দেখিব পাৰিছে। আৰু বাঁহ বান্ধি ইয়াত পচাবৰ কাৰণে মই শুদ্ধ বালি লৈছোঁ, আপোনালোকে চাব পাৰে। আপোনাৰ ইয়াত বালি দেখিছে, আপোনালোকে যিমান যদি খান্দি দিয়ে আপোনাৰ সম্পূৰ্ণ বালিয়ে দেখিব, ইয়াত কোনো মাটি নাই, শুদ্ধ বালি। যিটো বালিৰ লগতে যিটো অলপ মাটি চাহিয়া মাটি আহিছে যদি আহিছে ইভাগে, কিন্তু ইয়াত শুদ্ধ বালি। কিন্তু বালিত মানে ভোট জলকীয়া গুটিটো পচালে আপোনাৰ সোনকালে গৰম হয় বালিটো, যিহেতু গৰম আৰু বেমাৰ আজাৰ ভেকু চেকু নালাগে আৰু সোনকালে পুলিটো সম্পূৰ্ণ গজি ওলায়। সেইবাবে শুদ্ধকৈ আপোনালোকে এনেদৰে বালি ল'ব, মাটিত নপচাব পাৰিলে এখন চাং পাতি ল'ব সুন্দৰভাৱে, এনেকৈ সৰুকৈ হ'লেও পাতি ল'ব। আপোনাৰ যিমানটো পৰিমাণৰ পুলি পচাব লাগে সেইটো জোখত আপোনাৰ বালিটোত আপোনালোকে সুন্দৰকৈ এনেকৈ গাঁত খান্দি আনি টিঙে এনেকৈ চাংখনত তুলি লোৱাৰ পিছত আপোনালোকে, মই কিছু পৰিমাণৰ ফুটছাই দিছোঁ ইয়াত, কম পৰিমাণে দেখিছে আপোনালোকে অলপ অলপ আছে ফুটছাই, যিহেতু মই মিক্সিং কৰি থৈছোঁ ভিতৰত দেখুৱালে বহুত দীঘল হৈ যায় কাৰণে। ছেকেণ্ড মই মাৰিছোঁ আপোনাৰ এইটো বেবী স্কিম মাৰিছোঁ, অলপ দিছোঁ ইয়াৰ আপোনাৰ 10 গ্ৰামমান মই বেবী স্কিম দিছোঁ বালিখিনিত, কিয়নো ভেঁকুৰ নালাগিবৰ কাৰণে। গুৰি পচাৰ বেমাৰটো যিহেতু জলকীয়া বিলাহী কবি গুটি পচালে খুব ভেঁকুৰ লগা বেমাৰটো হয়, যদি এই আপুনি বেবী স্কিম দিব পাৰে, নহ'লে আপোনাৰ চাপ বুলি কোৱা অন্য এটা ভেঁকুৰৰ ঔষধ বা যিকোনো এটা ভেঁকুৰৰ আপুনি ইয়াত সম্পূৰ্ণকৈ মিলাই ল'ব মাটিত, ধৰক 2 বা 3 দিনৰ আগত মিলাই থৈ দিব, তেতিয়া আকৌ মানে বস্তুটো মিক্সিং হ'ব, ভাল হ'ব। আৰু ছেকেণ্ড মই হিপাৰৰ কাৰণে আপোনালোকে নিশ্চয় জানে, এইটো হিপাৰটো পটাপট ওলাবৰ কাৰণে আৰু হিপাৰটো গজাবৰ কাৰণে, এইটো দেখিছে আপোনালোকে এনেকুৱা যিকোনো এটা কোম্পানীও আপুনি ব্যৱহাৰ কৰিব পাৰে, কোনো অসুবিধা নাই। আৰু এইটো সম্পূৰ্ণ মই ইয়াত দি ল'ব, দি পিনি আপোনালোকে সম্পূৰ্ণ মই যিহেতু মই মিক্স কৰি থোৱা আছে, খালি মই এতিয়া সম্পূৰ্ণ গুটিটো ইয়াত অকল পচামহে, পচাবলৈ বাকী আছে, যিহেতু এনেকৈ মিলাই ল'ব আপোনালোকে। মিলাই লোৱাৰ পিছত আপোনালোকে দেখিছে এইটো মোৰ ভোট জলকীয়া গুটি, আপোনালোকে চাওক ভোট জলকীয়া গুটি ইয়াত আপোনাৰ ফুটছাই আছে, বেলেগ একো নাই। মই ফুটছাই দি পিনি খুব হাতেৰে এনেকৈ মোহাৰিলোঁ, মোহোৱাৰ পিছত আপোনালোকে আধা ঘণ্টা এঘণ্টা সময় আপোনালোকে ৰ'দত দিব, কিয় ৰ'দত দিলে মানে জলকীয়া গুটিটো গৰম হয় আৰু সিও গজাৰ সোনকালে গজাত সহায় হয়, সেইকাৰণে ফুটছাইটো সম্পূৰ্ণ সানি আপোনালোকে 1-1.5 ঘণ্টা সময় ৰ'দত ৰাখিব। ৰ'দত ৰখাৰ পাছত আপোনালোকে গুটিটো আপোনালোকে পচাব, কিন্তু ফুটছাইটো সানি ল'লে গুটিটো সোনকালে গজে, আৰু বেলেগ একো দিব নালাগে, আৰু দিবলগীয়া দৰকাৰ নাই। তাৰপৰা আপুনি সম্পূৰ্ণ গুটিটো হিচাপমতে আপুনি বেটখনত সিঁচি ল'ব, মই দেখিছে বেট সমান হৈ আছে, এতিয়া মই গুটিটো সিঁচি ল'ম ধুনীয়াকৈ এনেদৰে, একদম শুকান হৈ আছে বালিটো যিহেতু। এনেকৈ সম্পূৰ্ণ আপোনালোকে সিঁচি ল'ব, আৰু ভিডিঅ'বিলাক চাব আপোনালোকে, মই যিদৰে কৰি আছোঁ আপোনালোকেও কৰক, আপোনালোকৰ কৃষি ক্ষেত্ৰখনলৈ আগবাঢ়ি আহক। যিহেতু ভোট জলকীয়া আপোনাৰ জানেই, আপোনাৰ অসমতহে ভোট জলকীয়াটো হয়, আৰু অসমৰ বাহিৰৰ বেলেগ জেগাত নহয়, ধৰক কেৰেলা চেৰেলা আপোনাৰ এইবিলাকতো হায়দৰাবাদ চাইদৰাবাদ গুজৰাট চুজৰাট বিহাৰতো আনকি ভোট জলকীয়াটো নহয়, আমাৰ অসমতে যিহেতু চাহিদা উৎপাদনৰ চাহিদাটো বেছি, সেইবাবে ভোট জলকীয়াটো কৰিব লাগে। আৰু ভোট জলকীয়া আপোনালোকেতো জানে দামটো বহুত বেছি, 1 কেজি ভোট জলকীয়া এতিয়া বৰ্তমান 700 টকা হৈ আছে আমাৰ এতিয়া বৰ্তমান আমাৰ এই জেগাত,
আপোনালোকে জনাব আপোনালোকৰ জায়গাবিলাক কেনেকুৱা হৈ আছে ৰেটবিলাক। সেইকাৰণে আপোনালোকে ভোট জলকীয়া খেতিটো কৰিবলৈ আগবাঢ়ক। আৰু যিহেতু এটা ভাদ মাহ শেষ হ'বলৈ লৈছে, ভাদ মাহৰ শেষৰ অৱস্থাতে আপোনালোকে পচাই দিয়ে, ভাদ আহিনৰ আপোনালোকে কাটি 2-3 তাৰিখে পুলি ৰুব পৰা হওক, ধুনীয়াকৈ মিচিয়ৰ হৈ যাব ধুনীয়াকৈ, তেতিয়া আপোনালোকে ৰুব পাৰিব। আহক, মই সুন্দৰকৈ ভোট জলকীয়া গুটিটো পিচি লওঁ। ফাইনেলি মোৰ গুটিটো সম্পূৰ্ণ ইয়াত দি পিনি পচাই হৈ গৈছে। হৈ যোৱাৰ পিছত এতিয়া মই ধুনীয়াকৈ ড্ৰেছিংটো সমান কৰি দিলোঁ। সমান কৰি দিয়াৰ পিছত মই ইয়াত পানী দিম ধুনীয়াকৈ। আপোনালোকে যদি যদি স্পিয়াৰ আছে স্পিয়াৰে দিব পাৰে, যদি আপোনাৰ হেণ্ড স্পিয়াৰ আছে হেণ্ড স্পিয়াৰ দিব পাৰে, নহ'লে মগত সৰু সৰু ফুটা উলিয়াই লৈ আপোনালোকে এনেকৈ দিব পাৰে, ডাইৰেক্ট মগে ঢালি নিদিব। আহক, এতিয়া মই পানী দিওঁ। এতিয়া মই পানী দি আছোঁ, আপোনালোকে দেখিছেনে এনেকৈ সুন্দৰকৈ পানী দি দিব। পুৰা বালিটো ভিজি যোৱাকৈ আপোনালোকে পানীটো দি দিব। এনেদৰে ভিজি যোৱাকৈ আপোনালোকে পুৰা ভিজি যোৱাকৈ দিব সম্পূৰ্ণ বালিটো। বৰ্তমান মোৰ ভাগৰ এতিয়া পানী চানী দি হৈ গ'ল, যিহেতু দেখিছে আপোনালোকে ধুনীয়াকৈ। এতিয়া ইয়াৰ ওপৰত মই বস্তা আৰু তিতা কাপোৰ দি সুন্দৰকৈ ঢাকি দিম, আপোনালোকে চাই থাকিব। এনেকৈ এইটো এটা বস্তা দি দিছোঁ, গাপ খাব লাগিব যিহেতু, গাপ খালে এই গৰম ভাৱটো পাব। আৰু এখন মই তিতা মোৰ বেয়া কাপোৰ আছিলে, এখন দেখিছে আপোনালোকে, কাপোৰখনে সুন্দৰকৈ মই ঢাকি দিম। বালিটো আপোনাৰ শুকায়ো নাযায়, আপোনাৰ আৰু গুটিটো আপোনাৰ এনেও মেক্সিমাম আপোনাৰ 8-9 দিন লাগিব গুটিটো গজোঁতে। আৰু বলক আমি 8-9 দিনৰ পাছত গুটিনো কিমান পুলি গজিলে আপোনালোকক মই লাই সহকাৰে দেখুৱাই আছোঁ। ফাইনেলি মোৰ 1 সপ্তাহ দিন হৈ গ'ল আৰু মোৰ ভোট জলকীয়া গুটি কিমাননো গজিলে আৰু কেনেকৈ গজিলে আপোনালোকক কিমানখিনি গজিলে আপোনালোকক ধুনীয়াকৈ মই দেখুৱাই আছোঁ। আপোনালোকে চাই থাকক, মই ধুনীয়াকৈ বেক কেমেৰাটো দি দিছোঁ, কি সুন্দৰকৈ গজিলে আপোনালোকে চাওক। এতিয়া মই কাপোৰখন অটাম, আপোনালোকে চাওক ধুনীয়াকৈ মই বহুত কাপোৰ দি দিছিলোঁ, গাপ খাবৰ কাৰণে বহুত কাপোৰ দিছিলোঁ যে কাপোৰটো অটাই দিছোঁ। চাওক আপোনালোকে, 3খনমান কাপোৰ দিয়া হৈছিলে, বাপৰে চাওক, মই লাহেকৈ অটাই দিছোঁ, দেখিছেনে লাহেকৈ চাওক আপোনালোকে, পুৰা মই কাপোৰখিনি চাওক কি সুন্দৰকৈ গজিলে চাওক আপোনালোকে। মই ঢাকি থোৱা হৈছিলে যে কেনেকৈ পৰি পৰি আছে, কাইলৈ পুৰা ফিট হৈ যাব পুলিখিনি। মই অলপ পিছ টাইমলৈ মই পানী দি দিম আৰু ধুনীয়া দেখিছেনে একদম ধুনীয়াকৈ গজিছে। চাওক আপোনালোকে একদম কি ধুনীয়াকৈ গজিলে চাওক, দেখিছেনে সম্পূৰ্ণ গজিছে বুলি ক'ব পাৰি। প্ৰায় আপোনাৰ আৰু বহুত ওলাবলৈ আছে, ওলাইছে অলপ হ'লেও, আপোনালোকে হয়তো ধৰিব পাৰিছে নাই মই গম পোৱা নাই বাৰু। চাওক আপোনালোকে, বাপৰে সুন্দৰকৈ গজিলে কিন্তু দেই, ছাকচেছফুল। আৰু মই আশা কৰিছোঁ আপোনালোকো এনেদৰে যদি ভোট জলকীয়া পুলিৰ কাৰণে গুটি পচাম বুলি ভাবিছে, এনেদৰে মোৰ গোটেই চাং পাতি লওক। সুন্দৰকৈ দেখিছেনে মই চাং পাতি লৈছোঁ, মাটিৰ পৰা মেক্সিমাম 1-1.5 ফুটমান ওপৰত পাতিব, নহ'লে মোৰতো বেছি হৈছে, মোৰ 3 ফুটমান ওপৰত পাতিছোঁ। এনেদৰে পাতি ল'ব, পাতি লোৱাৰ পিছত শুদ্ধ বালিত আপোনালোকে ভিডিঅ'ত দেখিছিলে মই কেনেদৰে পচাইছিলোঁ। আৰু আপোনালোকে এনেদৰে সুন্দৰকৈ পচাওক আৰু ধুনীয়াকৈ আপোনালোকেও পথাৰখনত ভোট জলকীয়া খেতি কৰক, চাহিদা বহুত আছে আপোনালোকে জানেই নিশ্চয়। আৰু আশা কৰিছোঁ আপোনালোকৰ মোৰ এই ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো লাষ্ট ছাবস্ক্ৰাইব কৰি দিব। আৰু ইমানতে কৈ আজি মই এই 1 সপ্তাহৰ দিন ৰৈ থকা ভিডিঅ'টো ইমানতে সামৰণি মই আপোনালোকৰ মাজৰ পৰা মই বিদায় মাগিছোঁ। নমস্কাৰ।